বান্দৰ যিটো প্ৰব্লেম হৈছে, বিশেষকৈ বান্দৰ মানুহক কামোৰাত বা এই প্ৰসাদ প্ৰসাদ লৈ আহিলে এইবিলাক লৈ যোৱা ফল ফল ভকৰবিলাক খাই এইবিলাক প্ৰব্লেমটো আগতে কম আছিল। এইটো প্ৰব্লেম বাঢ়িছে আজি কিছু বছৰৰ পৰা, 2-3 বছৰৰ পৰা, যেতিয়াৰ পৰা মানে গভৰ্ণমেণ্টে এখন আইন এখন যিখন কৰিলে মানে পশু পক্ষী বা এইবিলাক কোনো ধৰণৰ অনিষ্ট কৰিব নোৱাৰে বা হেৰি কৰিব নোৱাৰে, জংঘলী যিবিলাক পশু বান্দৰ হওক বা হৰিণেই হওক বা যিয়ে নহওক সকলো সংৰক্ষণ কৰিব লাগে। আৰু নেচাৰেল এটা অনুষ্ঠান ওলাইছে এই যিসকলে মানে প্ৰকৃতিপ্ৰেমী বুলি কয় তেওঁলোকৰ কেচেছো কৰিছে, সেইবিলাকতো আমাৰ জানে আমাৰ নেকি নিমাখিত পানী যিটো যিটো নেকি একশ্যন হ'ব নালাগে সেইটোতে একশ্যন হৈছিলে, আমাৰ বুলবুলি চৰাই যুঁজত বন্ধ কৰি দিছিলে, এতিয়া খুলিলে। যিয়ে নহওক এই বান্দৰ উৎপাতৰ কাৰণে মানুহে এতিয়া অস্বস্তি বোধ কৰিছে, আৰু অস্বস্তি বোধ কৰিলেতো কৰিলে কালি কালি বুলি নহয় এনেই সদায় আজিও কালি মানে আজি কণ্টিনিউৱাছলি বান্দৰে কামুৰি আছে, তীৰ্থযাত্ৰীৰ কামুৰি আছে, মোকো কামুৰিলে, মোক কামুৰিলে আপোনাক দেখুৱাইছোঁ ইতিমধ্যে হাতখনত মই কামুৰিলে। এই মোৰ হাতখনত কামোৰাৰ কাৰণটো হ'ল বিশেষ জানিবলগীয়া কথা এইটো, সদায় মই আহোঁ একো নকয়। কালি মানে এজনী ছোৱালীয়ে মানে দুটা আপেল আৰু কল লৈ আহিছিলে, সেই কল লৈ আহোঁতে বান্দৰ এটা বহি চাই আছে মানে থাপ মাৰিব, তেতিয়া মই ছোৱালীজনীক ক'লোঁ যে এইখিনি সেই ভিতৰত সোমাই লওঁ। এই সোমাই ল'লে লোৱাৰ পিছত তাই গ'ল মোৰ ওপৰত, তাই বান্দৰটোতো জানেই মানুহত গৈ দেখিলে, দেখিয়ে মোক চিধা চিধা ডাইৰেক্ট এটেক কৰিছে, ইয়াত ইয়াত দুমাহ কামুৰিছে, মই ইটোৱে এইখনেৰে মাৰি দিয়াৰ পিছত গ'ল। যিয়ে নহওক সেইটো সেইটো মোৰ ক্ষেত্ৰতে হোৱা নাই, আৰু বেলেগ বেলেগ যাত্ৰীৰ ক্ষেত্ৰতো হৈছে। গতিকে এই যাত্ৰীবিলাকৰ যিটো নিৰাপত্তা আমি দিব পৰা নাই, দিব নোৱাৰাৰ কাৰণ এটাই যে ইয়াৰ আগতে মই আজি কৈছোঁ ক'বলৈ বাধ্য হৈছোঁ, ইয়াৰ আগতে মই মোৰ এটা লাইচেন্স বন্দুক আছে, বন্দুকটোৱে আনি বন্দুক ভয় দেখুৱাইছিলোঁ, সেই সময়তো এটা বান্দৰ এটা কোনোবাই কিবা অনিষ্ট হয় বুলি কৈ পেলাই মোৰ ওপৰত বদনাম আনিছিলে, কিন্তু সেইটোত মানে একো মই অনিষ্ট কৰা নাছিলোঁ, একো নহ'ল। কিন্তু এইটো ভয়ৰ কাৰণে আপোনালোক সকলোৱে জানে যে আমাৰ চলমান খানৰ নিচিনা ফিল্ম ষ্টাৰজনো এইটো কাৰণতে জেলত যাবলগীয়া হৈছে, সেইকাৰণে আজিকালি ভয়তে কোনো বান্দৰে হওক বা আন আন জন্তুবিলাকো কোনো ধৰণৰ মানে হেৰি নকৰে। কিন্তু আগতে বান্দৰবিলাকক এই বন্দুকেই হওক বা লাঠিয়ে হওক বা এইবিলাকেদি মাৰিছিলে কোবাইছিলে, যাৰ ফলত নেকি কেতিয়াবা মৰি গ'লে হাহাকাৰ লাগি যাব বুলি ভাবি কোনো আজিকালি মাৰপিট নকৰে, সেইকাৰণে অসুবিধা এটা হৈছে। বন বিভাগ বহুতবাৰ কোৱা হৈছে, বন বিভাগে তেওঁলোকে কোনো বিশেষ ধৰণে একো একশ্যন নলয়, তেওঁলোকে কেৱল কয় যে এইটো খোৱা লোৱা যথেষ্ট বস্তু যদি দিয়া হয় তেওঁলোকক খাই লৈ থাকিব, গতিকে আমি ইয়াত কৰিব লাগে। আমি জনামতে গোপনীয়ভাৱে মই জানো যে তেওঁলোকে সেই ছাইডত চিৰিয়াখানা তিৰিয়াখানাত যেতিয়া বহুত ধৰণৰ বান্দৰ বেছি হৈ যায়, কোনো কোনো জেগাত তেওঁলোকৰ ফালৰ পৰা বা আন আন ঠাইৰ পৰাও বান্দৰবিলাক আনি জেগাই জেগাই ৰাতি মানে এৰি দিয়ে আনি মন্দিৰৰ ওচৰত ওচৰে পাজৰে। মই অলপ জানাত পৰমক্ষাটো কিছুদিনৰ আগতে এৰি দিয়া বুলি শুনিছোঁ, গতিকে এইবিলাক কাৰণতে বংশবৃদ্ধি হৈছে, বান্দৰৰ বংশবৃদ্ধি হৈছে, মানুহে আনি বিভিন্ন জেগাৰ পৰা এৰি দিছে, সেইকাৰণে আমাৰ ইয়াত খুব উপদ্ৰৱ হৈছে। অকল আমাৰ ইয়াত নহয়, আমাৰ ওচৰৰ পৰা গেৰুৱা আছে, নকুচি মনাকুচি আৰম্ভ কৰি ৰান্দিয়া এইবিলাকত বান্দৰ উৎপাতৰ কাৰণে কোনো খেতি বাতি কৰিব নোৱাৰে, আৰু আনকি পাকঘৰবিলাকত সোমাই যায় ৰাতি হ'লে মানে ভয় খায়, মানে ৰখি থাকিবলগীয়া হৈছে। গতিকে ইমান উৎপাত হৈছে বান্দৰ যে তাৰ বিয়ন কণ্ট্ৰল হৈছে। এই কণ্ট্ৰলটো হোৱাৰ এটাই কাৰণ যে আগতে কিবা কাৰণত যদি বান্দৰ এটা মৰিছিল সেইটো ক্ষেত্ৰত মানে কোনো ধৰণৰ একশ্যন ল'বলগীয়া নাছিল, কেতিয়াবা কোনো ক্ষেত্ৰত কিবা মাৰি মাৰি দিওঁতে বন্দুকৰ গুলিয়াক বা লাঠিয়াক মাৰিলে মানে আমাৰ এক্সেপশ্যন এটা আছিল আই পি চিত, নাথিং ইজ এন অফেন্স হুইচ ইজ ডান ইন গুড ফেইথ, এটা মানে খেদতে বা যেনেকৈ ডক্টৰবিলাকৰ ডক্টৰবিলাক অপাৰেশ্যন কৰিলে কোনো মৰিবৰ কাৰণে নকয়, এনেই ভাল কৰিব তাতো মৰি গ'লেও তাৰ কাৰণে অফেন্স নহয়, মাৰ্ডাৰ কেছ নহয়। ইয়াতো ঠিক তেনেকুৱাকৈ আজিকালি পশু পক্ষী এইবিলাক মাৰিলে বিভিন্ন ধৰণৰ ষ্ট্ৰং একশ্যন হয়, খুব আইনৰ কঠোৰ শাস্তি আছে, সেইকাৰণে ভয় খায়। গতিকে এই কঠোৰ শাস্তিবিলাক যদি উঠি যায় অন্ততঃ কিছুমান হিংস্ৰ জন্তুৰ ক্ষেত্ৰত অলপ কিছু যদি আইনবিলাকৰ শিথিল আগৰ যিটো আছিলে সেই ধৰণৰ যদি কিছুমান শিথিলতা আনি দিয়ে তেতিয়াহ'লে মানুহে তেওঁলোকৰ ওপৰত একশ্যন ল'ব, হেৰি ওপৰত
পশুপক্ষী ওপৰত আৰু তেতিয়া কিছু কণ্ট্ৰল হ'ব। আডাৰৱাইজ কিন্তু গাঁও ভূঞাত কোনো খেতি বাতি কৰিব নোৱাৰে, একো কৰি খাব নোৱাৰে, মানে মানুহবিলাকে সদায় ত্ৰাসৰ মাজত আছে বুলি ক'লোঁ। যদিও আমাৰ অনিষ্ট নহয় বুলি কয় মানে ফিজিকেলি মানুহৰ, কিন্তু মোৰ এটা হেৰি হৈছে, মই ইনজেকশ্যন যদি নিদিওঁ মই মৰি থাকিব পাৰোঁ, গতিকে ইনডাইৰেক্টলি ফিজিকেলি হেৰি হৈছে, বহুত অনিষ্ট হৈছে। আৰু মানুহে এতিয়া ভয়ত আছে যদি বান্দৰে কামুৰিব, আজি তীৰ্থযাত্ৰী নোহোৱা হৈছে যে ভয়ত আছে, বাচ্চাবিলাক লৈ নাহে। গতিকে এইবিলাকৰ কাৰণে আমি চৰকাৰৰ ওচৰত অনুৰোধ জনাইছোঁ যে তেখেতসকলে এটা ব্যৱস্থা হ'বলৈ আইনটো অন্ততঃ কিছু শিথিল কৰি দিব লাগে, যাতে এই বান্দৰ বা বান্দৰৰ ক্ষেত্ৰতে হওক বা আন আন হিংস্র জন্তুৰ ক্ষেত্ৰতে হওক অলপ আইনটো শিথিল কৰি দিলে মানুহে অলপ সাহস কৰিব একশ্যন ল'বৰ কাৰণে, আডাৰৱাইজ কিন্তু কোনোদিন একশ্যন নহয়। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।